Guwahati Mohanogori Rajpathot Ubhali Poril Prokando Gos, GS Rodor, ABC Homipot Ubhali Poril Prokando Gosupa, Nihaoha Prosondo Borukunot Ubhali Poril Gosupa, Gosupa Ubhali Prat Puaz Atikokor Sesti Hose Homosar, Bohomo episode Gosdal Katipua Mukuliko Lepotsua, Kirubohu Hontatori, E. Gosupa and Etoni, GS Rodot Puriasil, Aturablo Kununasil, Hongs Listo Kotipoko Homemote Vivostalwanasil. Zababe Puar Bagot, Jihokol Zatio Hazakore, Jihokol Luko Hazakore, Hipotedi, Telukor Babe, Bohu Homosas Tihusil. A Kisodriso de Hos of Nalok Mohanogori Rajpathot, a Prokando Gosdal Ubhalipurar Pasodriso, GS Rudor, ABC Homipot Ubhalipuril, a Prokando Gosupa, Nihaoha Prosondo Borokonote Ubhalipuril Gosupa, Gosupa Ubhalipurat, Zatihokol Mazot Homosas Tihoi, as a Puar Bagot, always a Bohu Homo episode Gosdal Kati, Puam, he Potsua Mukolikurile. সংশ্লিষ্ট কর্তৃপক্ষে নগাঁওত হততার লগতে সম্প্রীতির নিদর্শন দাঙি ধরলে সুশান্ত শাহ নামৰ এগৰাকী ই ৰিক্সা চালকে হুকুৰবাৰে আব্দুল নূৰ নামৰ এগৰাকী ব্যক্তিয়ে বেংকৰ পৰা ধন উলিয়াই সুশান্ত ৰিক্সাত যাত্ৰা কৰিছিল পিছে ভুলবহত আব্দুল নূৰে টকাৰ বেগটো ই ৰিক্সাতে এৰি থৈ যায় ইয়াৰ পিছতে নিজৰ কষ্টৰ ধন আৰু গুৰুত্বপূৰ্ণ নথিপত্ৰ হেৰুৱাই চিন্তিত হৈ পৰে আব্দুল নূৰ কিন্তু নিজৰ ৰিক্সাত টকা ভৰ্তি বেগ পাই শিক্ষকগৰাকীক সেই বেগ হেৰুৱাবলৈ বা ঘূৰাই দিবলৈ উদগ্ৰীব হৈ পৰে সুশান্ত। সুশান্ত ই ৰিক্সাৰ মালিক জান হৈকিয়াক এই সমগ্র ঘটনাৰ বিষয়ে অৱগত কৰে। জান হৈকিয়াই বেগত থকা পৰিচয়পত্ৰত আব্দুল নূৰৰ ঠিকনা লাভ কৰি তেওঁৰ ঘৰত উপস্থিত হৈ টকা ভৰ্তি বেগটো ঘূৰাই দিয়ে। হেৰুৱা ধন আৰু গুৰুত্বপূৰ্ণ নথিপত্ৰ ঘূৰাই পাই সুশান্ত আৰু জান হৈকিয়াৰ প্ৰতি কৃতজ্ঞ হৈ পৰে আব্দুল নূৰ। আব্দুল নূৰৰ লগতে নগাঁও ৰাইজে সুশান্ত শাহ আৰু জান হৈকিয়াৰ হততাক প্ৰশংসাৰে উপচাই পেলাইছে ঠগ প্ৰবঞ্চনাই সমাজ জীৱনক কলুষিত কৰাৰ সময়তে সুশান্তৰ এই কাৰ্যই পুনৰ প্ৰমাণ কৰিলে যে হততা এতিয়াও সমাজত জীয়াই আছে কালি স্কুলৰ কিবা সামান কিনিবৰ কাৰণে টিন কাটিবলৈ কিনিবৰ কাৰণে প্ৰায় 3 লাখ 6000 টকা আৰু অলপ বেছি আছে মোৰ পাৰ্চনেল টকা আছিল গুটিখিনি লৈ মই উলাই আহিছোঁ নগাঁওলৈ তে কিবা কাম কৰি অলপ দেৰি হৈছিল হন্দিয়া সময়ত মই টমটমত বহিলো টমটমত বহাৰ পিছত মই টমটমৰ পৰা যেতিয়া নামো বেগখন পাহৰি পালে মই টমটমত এৰি থৈ গুচি আহিলো তে 5 মিনিট পিছতে মোৰ মনত পৰিছে বেগটো কত নাই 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 যে মই নিজে ভুলত থৈ আহিছিলো সে মানে ৰাতি আৰু তেনেকে গল কতৰ সন্ধান পোৱা নাই ফেসবুক পোষ্ট কৰিলো বহুত শেয়াৰো হৈছে কিন্তু মই কিবা এটা ডাঙৰ এমাউণ্ট এটা গিফট দিম বুলিও কৈছো কিন্তু সকলোকে আনন্দিত হৈছো এখেতৰ ফেসবুক পোষ্ট নোপোৱা কৈ ৰাতিপুৱা মোৰ কাৰণে এখেতে নিজে বিচাৰি পেলাই মোক উলিয়াইছে 3,06,000 বেছি টকাও আছিল এখেতে নিজে আমাক বিচাৰি পেলাই উলিয়াই মোক ফোন কৰিলে যে এনেকুৱা কথা বেগ আপোনাৰটো মোক জেগাত পোৱা গৈছে দোকানীয়ে মোক ফোন কৰিলে একেবাৰে গোটেইখিনি বস্তু ঠিকে পাইছোঁ মানে এটা বস্তু লছৰ কৰা নাই গোটেইখিনি পাইছোঁ ঘৰত আহিলোঁ এখেতৰ লগত বহুত ভাল পাইছোঁ এখেতক মই ডাঙৰ এটা গিফ্ট দিব বিচাৰিছোঁ কিন্তু এক টকাও লোৱা নাই মোক ক্ষমাহে খুজিছে যদি আজি মোক এক টকা এটাও দিয়ে তেতিয়া খুব বেয়া পাম কিবা আছে আমি এটা সম্পৰ্ক হৈছে পিছলৈ মই চাম